সম্ভব হব পাৰে। মই পূৰ্বতো কৈছো এতিয়া কম, হয়তো পৰ্যায়ক্ৰমে যিবোৰ পৰ্যায়ক্ৰমে সোমবাৰ বা মঙলবাৰ, মঙলবাৰ বুধবাৰ বা বৃহস্পতিবাৰ ক্লাছ টু বা ক্লাছ থ্ৰী এনেদৰে হয়তো শ্ৰেণীকোঠা ডিচেম্বৰ মাজভাগ বুলি কোৱা হৈছে, অনুমান কি কৰিব পাৰি কেতিয়ালৈকে এছঅপি উলিয়াব? পোন্ধৰ বা বিশ তাৰিখৰ ভিতৰত এছঅপি খন সম্পূৰ্ণ এছঅপি ইতিমধ্যে ওলোৱা আছে আৰু গাইডলাইন যিখন গাইডলাইন নীতিৰে গাইডলাইন প্ৰস্তুত কৰা আছে। শিক্ষক যিসকল সন্মিলনী আছে, শিক্ষক সন্মিলনতে বহুবাৰ তেওঁলোকে আলোচনা কৰিছে শিক্ষা বিভাগে, আলোচনাৰ অন্তত তেওঁলোকে স্কুল খোলা সিদ্ধান্ত বা যি মই পাক প্ৰাথমিক পঢ়া ক'ব বিচাৰিছো বা ক্লাছ পঞ্চমলৈকে খোলা সিদ্ধান্ত গ্ৰহণ কৰিছে, ঠিক একেদৰে যিখন এছঅপি প্ৰস্তুত কৰিব তেওঁলোকে অভিভাৱকসকল ল'ব, শৈক্ষিক মহলক ল'ব, বুদ্ধিজীৱীসকলক ল'ব, লগতে শিক্ষক সন্মিলনীকো ল'ব। শিক্ষক সন্মিলনী লৈ সেই এছঅপি প্ৰস্তুত কৰা হ'ব। এছঅপি আচলতে কি কি উল্লেখ থাকে সেয়া কথা সেয়া স্পষ্ট হৈ পৰিব, যিহেতু ভাৰতৰ অন্যান্য প্ৰান্তত যিহেতু কভিড সংক্ৰমণৰ ছেকেণ্ড ষ্টেজ আহিছে বুলি ইতিমধ্যে বা ছেকেণ্ড ৱেভ আহিছে বুলি ইতিমধ্যে স্পষ্ট হৈ পৰিছে। তাৰ পৰিলক্ষিত অসমত কেনেধৰণে এই বিদ্যালয়সমূহৰ পাক প্ৰাথমিকৰ বা নাৰ্চাৰীৰ পৰা যিহেতু ক্লাছ পঞ্চম শ্ৰেণীলৈ কেন্দ্ৰ খোলা হ'ব সেয়া অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন ইতিমধ্যে বিবেচিত হৈছে। এই ক্ষেত্ৰত কিন্তু শিক্ষা বিভাগ আৰু ৰাজ্য চৰকাৰে এক বিশেষ ভূমিকা হ'ব। কিন্তু অসমত যিহেতু কভিড সংক্ৰমণ হ্ৰাস পাইছে, তাৰ পৰিলক্ষিত যিহেতু বিদ্যালয়সমূহ বা এই শ্ৰেণীসমূহ আৰম্ভ হ'ব, কিন্তু কভিড সংক্ৰমণ দ্বিতীয় যে ৱেভ নাহিব অসমত সেইটো কোনো নুই কৰিব নোৱাৰি, তাৰ বাবেও সাজু থাকিব লাগিব। তাৰ বাবেও সেই এছঅপিখন গাইডলাইনখনৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হ'ব আৰু সেই গাইডলাইনত কি কি নীতি নিৰ্দেশনা থাকে সেয়া সময়ত স্পষ্ট হৈ পৰিব। কিন্তু এইখিনিতে এটা কথা ক'ব পাৰিম যে সুদীৰ্ঘ দহটা মাহৰ বিৰতিৰ মূৰত যিহেতু মাৰ্চ মাহৰ পৰা বন্ধ হৈ আছিলে নাৰ্চাৰীৰ পৰা ষষ্ঠ পঞ্চম শ্ৰেণীলৈ ক্লাছদান, সেই পাঠদান পুনৰ আৰম্ভ হ'ব জানুৱাৰী 1 তাৰিখৰ পৰা। কিতাপ ধন্যবাদ জ্ঞাপন কৰিছো হিৰক আমাক গোটেইখিনি কথা সবিস্তাৰে জনোৱাৰ বাবে। আৰু সেয়া যিহেতু 1 জানুৱাৰীৰ পৰা নাৰ্চাৰীৰ পৰা স্কুল খোলাৰ সিদ্ধান্তৰ কথা অৱগত কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে, এছঅপি উলিয়া প্ৰকাশ কৰা হ'ব আৰু সেই এছঅপিৰ পিছত তাত কি ধৰণৰ আচলতে নীতি নিৰ্দেশনা থাকে সেইখিনি যথেষ্ট লক্ষণীয় হৈ পৰিব। অৱশ্যে কোৱা হৈছে যে অভিভাৱকৰ সন্মতিক্ৰমেহে আচলতে এইসকল ছাত্ৰ ছাত্ৰী স্কুললৈ তেওঁলোকক পঠিওৱা হ'ব বা তেওঁলোক যাব স্কুললৈ। 2020 বৰ্ষটো প্ৰায় মাৰ্চৰ মাজভাগৰ পৰা স্কুল বন্ধ আৰু এতিয়া ষষ্ঠ শ্ৰেণীৰ পৰা কিছুদিন পূৰ্বে ষষ্ঠ শ্ৰেণীৰ পৰা স্কুল খোলা হৈছিল, কিন্তু তাৰপিছত এতিয়া ৰাজ্য চৰকাৰৰ শেহতীয়া সিদ্ধান্ত যে 1 জানুৱাৰীৰ পৰা নাৰ্চাৰীৰ পৰা ক্লাছ ফাইভলৈ পঞ্চম শ্ৰেণীলৈ স্কুল খোলাৰ ৰাজ্য চৰকাৰে লৈছে এটা সিদ্ধান্ত।